হয়, যোৱাকালি অসমকে ধৰি সমগ্র ভারতের নিউজ চ্যানেলবিলাকৰ জৰিয়তে এক্সিট পোলৰ প্ৰগ্ৰাম দেখোঁ আমি চাইছোঁ। আৰু এক্সিট প্ৰগ্ৰাম দেখা গৈছে যে শতকৰা 10% চেনেলে কৈ আছে এন ডি এ চৰকাৰ এইবাৰ চৰকাৰ গঠন কৰিব। আমাৰ শ্লোগান আছিলে আমি চাৰ্চৰ পাৰ, চাৰ্চৰ পাৰটো আমাৰ আছিলে এইটো ৰাজনৈতিক এটা ষ্ট্ৰেটেজি। আমি এতিয়া লক্ষ্য কৰিছোঁ যে চেনেলসকলে এক্সিট বুলি কৈ আছে যে 370, আৰু 370-380ৰ ভিতৰত আমাৰ এন ডি এ চৰকাৰ গঠন কৰিবৰ কাৰণে আমাৰ প্ৰাৰ্থী জয়যুক্ত হ'ব। গতিকে এই আগন্তুক দিনত ভাৰতবৰ্ষৰ যিখন চৰকাৰ গঠন হ'ব সেইখন এন ডি এ চৰকাৰ গঠন হ'ব, আৰু এন ডি এ চৰকাৰ গঠন হৈ অহা 5 বছৰত এন ডি এ চৰকাৰে ভাৰতৰ সামগ্ৰিক উন্নয়নৰ ক্ষেত্ৰত ভাৰতবৰ্ষখনক আগবঢ়াই নিয়াৰ প্ৰচেষ্টা কৰিব। অসমত কৈ আছে, অসমত কৈ আছে যে এক্সিট বুলি কৈ আছে 10ৰ পৰা 12 বুলি কওঁতে মই ধৰিছোঁ 10, যদি মই 10 ধৰি লওঁ, 10 ধৰি ল'লে এইটো বিজেপিৰ আৰু অসম গণ পৰিষদৰ দুখন আসন আছিলে, অসম গণ পৰিষদৰ দুখন আসন বৰপেটা আৰু ধুবুৰী। অসম গণৰ বৰপেটা যিখন আসন সেইখন হ'লে আমি 11খন আসন আমি পাম, 11খন আসন আমাৰ পথ নিশ্চিত, আৰু 11খনতকৈ ওপৰত আমি আসন পাবলৈ চেষ্টাৰ ত্ৰুটি কৰা নাই। কাৰণ এক্সিট পোল হৈছে এটা সমীক্ষা ওলাই লয়, এপ্ৰপ্ৰিয়েট ৰিজাল্ট এক্সিট পোলে দিব নোৱাৰে। এপ্ৰপ্ৰিয়েট ৰিজাল্টটো আহিব কাউণ্টিঙৰ সময়ত। এক্সিট পোল কিয় কৰা হয়? এক্সিট পোল এইকাৰণে কৰা হয় যে কোনটো দলে কিমান ভোট সম্ভাৱ্য পাব পাৰে, এই সম্ভাৱ্যতে ধৰিছোঁ। গতিকে আমি 10ৰ পৰা 12 এক্সিট পোলে কৈ আছে, 10ৰ পৰা 12 আমাৰ চৰকাৰ গঠন কৰিবলৈ অসমে জয়লাভ কৰিব, আৰু 10ৰ পৰা 12 ভিতৰত চৰকাৰ এই 12জন যদি আমাৰ জয়যুক্ত হয় এন ডি এৰ ফালৰ পৰা অসমত, তেনেহ'লে এই এন ডি এৰ 12জন লোকসভাৰ নিৰ্বাচিত প্ৰাৰ্থী বা লোকসভাৰ নিৰ্বাচিত সদস্যসকলে ভাৰতবৰ্ষৰ এন ডি এ চৰকাৰ গঠন কৰাত সহযোগ আগবঢ়াব।